নমস্কাৰ ভাৰতীয় ৰেলৱে মালগুদাম শ্ৰমিক সংঘৰ অন্য এটা ইনফৰ্মেটিভ ভিডিঅ'লৈ সকলোকে স্বাগতম জনাইছোঁ আৰু এই খণ্ডটো মই আপোনালোকৰ এটা নতুন ইনফৰ্মেশ্যন অৰ্থাৎ নতুন আপডেট লৈ আহিছোঁ আৰু আপডেটটো জানি হয়তো আপোনালোকে সুখী হ'ব গতিকে বন্ধুবান্ধীসকল কি আপডেট আহিছে নতুন আপডেট আহিছে সেইটো আপোনালোকে জানিবলৈ ভিডিঅ'টো শেষলৈকে চাই দিব আৰু যদি চেনেলটো প্ৰথম আহিছে চেনেলটো বা লাইক কৰিব লগতে চেনেলটো ছাবস্ক্ৰাইব কৰি ল'ব যাতে আহিবলগীয়া আপডেটসমূহ আপোনালোকে সুন্দৰভাৱে পাই থাকে আৰু বন্ধু বান্ধৱীসকল অলপ দেৰি নকৰি মূল টপিকটো অৰ্থাৎ কি খবৰ আছে চাওঁ আহক আৰু বন্ধু বান্ধৱীসকল এই আপডেটটো হৈছে যোৱাকালি অৰ্থাৎ 25 নৱেম্বৰ 2022 তাৰিখে ইয়াতে কিছুমান ইংৰাজী আৰু অসমীয়া মিক্স হৈ আছে তথাপিতো আপোনালোকৰ বন্ধু বান্ধৱীসকল মই সম্পূৰ্ণকৈ স্পষ্টভাৱে জনাবলৈ চেষ্টা কৰিম আৰু ইয়াতে লিখা আছে যে ভাৰতীয় ৰেলৱে ৱেৰহাউচ ইউনিয়ন ৱৰ্কাৰ্ছ ইউনিয়নৰ বিষয়বীয়াসকলে আগ্ৰাত থকা মালগুদাম ৱেৰহাউচ আৰু কাছগঞ্জ মালগুদামত এটা মালগুদাম ৱেৰহাউচত পৰিদৰ্শন কৰে আৰু লগতে সকলো শ্ৰমিকক চূড়ান্ত জাননী প্ৰদান কৰে যে সকলোৱে যিসকলে নিজৰ ৰেজিষ্ট্ৰেশ্যন সেই তাৰ কিউ আৰ কাৰ্ড আৰু পঞ্জীয়ন এই সম্পূৰ্ণ কৰিব লাগে আৰু লগতে শেষ মুহূৰ্তলৈকে নহ'লে তেওঁলোকৰ নিজৰ অধিকাৰ আৰু যিবিলাক প্ৰাপ্য অধিকাৰ আছে সেইবিলাক আপোনালোকে লাভ কৰিবলৈ সক্ষম নহ'ব গতিকে বন্ধু বান্ধৱীসকল যদি আপোনালোকে এতিয়ালৈকে আপোনালোকৰ যদি ডাটাবিলাক ছাবমিট কৰা নাই বা আপোনালোকৰ যদি ডাটাবিলাক ছাবমিট অলৰেডি কিবা খেলিমেলি আছে সকলোবিলাক তথ্য আপোনালোকৰ লিডাৰসকলৰ পৰা জানি ল'ব গতিকে অসমৰ লগতে বিভিন্ন ভাৰতৰ বিভিন্ন ৰাজ্যত এই প্ৰক্ৰিয়াটো চূড়ান্ত পৰ্যায়ত চলি আছে গতিকে আশা কৰিছোঁ আপোনালোকেও এই পৰ্যায়ত সহায় সহযোগিতা আগবঢ়াব আৰু লগতে সকলো বিষয়বীয়াক শ্ৰমিক ভাইসকলৰ ডাটা সম্পূৰ্ণ কৰা অভিযান দ্ৰুতগতিত আৰম্ভ হৈছে আৰু শেষ হ'বলৈ গৈ থকা বহুত গুদাম আছে মানে এতিয়াও বহুতখিনি ডাটা ছাবমিট কৰা হৈ গ'ল ৰাষ্ট্ৰীয় পৰ্যায়ত আৰু লগতে বহুতখিনি গুদামো এতিয়াও বাকী আছে গতিকে যিকেইটা গুদামত বাকী আছে সকলোকেইটা আপোনালোকে খবৰ ল'ব যে আপোনালোকৰ কামখিনি হ'লনে নাই বা আপোনালোকৰ ডাটাখিনি ছাবমিট কৰা হ'লনে নাই এই বিষয়ে আপোনালোকৰ লিডাৰসকলৰ জৰিয়তে জানিবলৈ চেষ্টা কৰিব আৰু যদি এতিয়ালৈকে ছাবমিট কৰা হোৱা নাই তেতিয়াহ'লে অতি সোনকালে আপোনালোকৰ ডাটাসমূহ ছাবমিট কৰিবলৈ চেষ্টা কৰিব আৰু ইয়াৰ কাৰণে হয়তো আপোনালোকে গম পাইছে কি কি বস্তু প্ৰয়োজন হ'ব সেইকেইটা হৈছে কিউ আৰ কাৰ্ড শ্ৰমিক কাৰ্ড আৰু আধাৰ কাৰ্ড এই সকলোবিলাক বস্তু আৰু লগতে অন্য এটা ভিডিঅ'ত মই আপোনালোকক উল্লেখ কৰিছিলোঁ কি কি বস্তু স্পষ্টকৈ সেইটো প্ৰয়োজন হ'ব সেই সকলোবিলাক আপোনালোকে চাই ল'ব পাৰে গতিকে শ্ৰমিক ভাই ভন্টীসকলক গুদামৰ বস্তু গুদামত গৈ নিজৰ ডাটা সম্পূৰ্ণ কৰাত সহায় সহযোগ কৰি নিজৰ অধিকাৰ আৰু অধিকাৰত পাই জীৱন সুষময় কৰিবলৈ অনুৰোধ জনোৱা হ'ল আৰু লগতে আপোনালোকৰ ডাটাসমূহ যাতে সুন্দৰভাৱে সৰ্বাংগীন সুন্দৰভাৱে যাতে সকলোবিলাক ডাটা কমপ্লিট হৈ যায় বা অফিচিয়েলি ভাৰত চৰকাৰৰ হাতত যাতে সকলোবিলাক জমা হৈ যায় তাৰ কাৰণে আপোনালোকে নিজৰ অধিকাৰৰ কাৰণে আপোনালোকৰ ডাটাসমূহ ছাবমিট বা আপোনালোকৰ লিডাৰ ওচৰত ছাবমিট কৰিবৰ কাৰণে অনুৰোধ জনোৱা হ'ল সকলো শ্ৰমিক ভাইৰ ভৱিষ্যত উজ্জ্বল কামনাৰে ইণ্ডিয়ান ৰেলৱে গুড ৱেৰহাউচ ইউনিয়ন লাৰ্জেষ্ট ইউনিয়ন অফ ৱৰ্কিং ইন ইণ্ডিয়ান ৰেলৱে ৱেৰহাউচ ইন ইণ্ডিয়া তো এনেধৰণে আপোনালোকৰ যি নতুন আপডেট আছে সেই নতুন আপডেটটো আপোনালোকে জানিবলৈ পালে বন্ধু বান্ধৱীসকল আজিলৈ ইমানে পুনৰ এটা নতুন ইনফৰ্মেটিভ ভিডিঅ'লৈ আহি আছোঁ তেতিয়ালৈ চাই দিব ধন্যবাদ